Hello everyone, welcome back to Fusion Learning. So, আজিৰ ক্লাছটোত আমি ইকুৱেশ্যন অফ মোশনছ কিটা ডিৰাইভ কৰিম। আমাৰ ওচৰত মেইনলি তিনটা ইকুৱেশ্যন অফ মোশন আছে। প্ৰথমটো হৈছে v = u+at আৰু নেক্সটটো হৈছে s = ut + half at square আৰু থাৰ্ডটো হৈছে v² - u² = twice as। আমাৰ ওচৰত আৰু এটা ইকুৱেশ্যন আছে। আমি ফৰ্থ ইকুৱেশ্যনটো ডিৰাইভ কৰিম। আমি এই তিনটা ইকুৱেশ্যন গ্ৰাফিকেল মেথড প্লাস ক্যালকুলাস মেথড এই দুইটা মেথডতে ডিৰাইভ কৰিম আৰু ফৰ্থ ইকুৱেশ্যনটো অনলি আমি ক্যালকুলাস মেথডত ডিৰাইভ কৰিম কাৰণ ফৰ্থ ইকুৱেশ্যন অফ মোশনটো গ্ৰাফিকেল মেথডত ডিৰাইভ কৰিবলৈ অলপ দিগদাৰ হয়। ঠিক আছে, সো আমি ক্যালকুলাস মেথডত ইয়াক ডিৰাইভ কৰিম। সো derivation of equation of motion by graphical method। সো তোমালোকক এটা মই ৰিকুৱেষ্ট কৰিছো যে তোমালোকে ভিডিওটো লাইক কৰা, চেনেলটো সাবস্ক্ৰাইব কৰা আৰু এখন কপি লৈ যিখিনি কথা মই কৈ গৈ আছো সেই কথাখিনি ভালদৰে বুজি নোট ডাউন কৰি থোৱা। এটা বহুত এটা ধুনীয়া নোট মই তোমালোকৰ আগত ডিসকাস কৰি আছো। সো গ্ৰাফিকেল মেথডত আমি ইকুৱেশ্যন অফ মোশনটো ডিৰাইভ কৰিম। ক্লিয়াৰ? মানে তিনটা ইকুৱেশ্যন অফ মোশন আমি ডিৰাইভ কৰিম। So consider an object with initial velocity u in time t it attains a final velocity v। তাৰ মানেনো কি কৈছে? আমি পাৰ্টিকুলাৰ এটা বডি কনসিডাৰ কৰিলো। ই এনেকৈ গৈ আছে বডিটো। তাৰ ইনিশিয়াল ভেলোচিটি কিমান বুলি কৈছে? ইনিশিয়াল ভেলোচিটি u আৰু t টাইমৰ পিছত কিমান টাইম t টাইমৰ পাছত হি বডিটো গৈ সাপোজ ইয়া পালেগে তেতিয়া তাৰ ভেলোচিটি চেঞ্জ হ'ল হা। সো ফাইনাল ভেলোচিটি কিমান বুলি কৈছে? v। তাৰ মানে কি হৈছে? যদি ভেলোচিটি চেঞ্জ হৈছে তাৰ মানে কি হৈছে? ইয়াত এটা এক্সিলাৰেশন এক্সিষ্ট কৰিছে। তাৰ মানে পাৰ্টিকুলাৰ বডিটোৰ কি আছে? এক্সিলাৰেশন আছে। হল? Let the object is moving with a constant acceleration a। বডিটো এটা কনস্ট্যান্ট এক্সিলাৰেশন মুভ কৰি গৈ আছে। এই এক্সিলাৰেশন আমি কিমান বুলি কনসিডাৰ কৰিছো? u। সো ইয়ালৈকে আমি কি ডিসকাস কৰিলো? বডিটোৰ ইনিশিয়াল ভেলোচিটি v u আৰু t টাইমত তাৰ ফাইনাল ভেলোচিটি হৈগে v। যেহেতু ভেলোচিটি চেঞ্জ হৈছে সো তাৰ এটা এক্সিলাৰেশন আছে a। সো গ্ৰাফিকেল মেথডত মানে গ্ৰাফটো আমি ড্ৰ কৰিম। কাৰ গ্ৰাফ ড্ৰ কৰিছো? ভেলোচিটি আৰু টাইম। সো এডাল হৈছে টাইম এক্সিস। So this is the time axis and this is the velocity axis। যেহেতু আমি ইনিশিয়াল ভেলোচিটি u বুলি কনসিডাৰ কৰিছো আমাৰ ভেলোচিটি টাইম গ্ৰাফডাল 0 পৰা স্টাৰ্ট নহয়। কোৰ পৰা স্টাৰ্ট হৈছে? u পৰা। মানে টাইম যেতিয়া 0 আছিল, টাইমটো যেতিয়া 0 আছিল, বডিটোৰ অলৰেডি এটা ভেলোচিটি আছে যোনটো ভেলোচিটি u, তাৰ ইনিশিয়াল ভেলোচিটি। ক্লিয়াৰ? সো এডখলে কি হয়? u। সো যেহেতু বডিটো ভেলোচিটি চেঞ্জ হৈছে, এক্সিলাৰেশন আছে, ইউনিফর্ম বা কনস্ট্যান্ট এক্সিলারেশন আছে, সো আমি কি পাম? এটা স্ট্রেট লাইন পাম ইনক্লাইন টু টাইম এক্সিস। টাইম এক্সিসৰ লগত কিবা এংগলটা বনাই আমি এডাল স্ট্রেট লাইন পাম। সো এই পইণ্টটো কি বুলি লৈছো? আমি ফাইনাল ভেলোচিটি t টাইমত। সো 0 টু d t টাইমত টাইম এক্সিসডাল তোমালোকে চোৱা 0 টু d t টাইমত ই কিমান ভেলোচিটি বডিটোৱে এচিভ কৰিলে? v ভেলোচিটি। ক্লিয়াৰ? গ্ৰাফডাল বুজি পোৱা গৈছে? সো আমি গ্ৰাফডাল যাতে ভালদৰে ক্যালকুলেট কৰিব পাৰো তাৰ কাৰণে কিছুমান লাইন ড্ৰ কৰি লৈছো কাৰণ যাতে আমি এৰিয়া পাদি কৰি যি উলিয়াব লগা আছে ভালদৰে আমি উলিয়াম। গ্ৰাফডাল বুজি পালা বুলি আশা কৰিছো। যদি নাই বুজা আকৌ এবাৰ ভালদৰে চোৱা। আৰু আমি এইবোৰ ক্লাস 9ত পাই অহা বস্তু ভেলোচিটি টাইম গ্ৰাফ। হিয়াৰ ইনিশিয়াল ভেলোচিটি ua = cd। এতিয়া আমাৰ ইনিশিয়াল ভেলোচিটি কথা কৈছে। u = ua বুলি কলো। ইনিশিয়াল ভেলোচিটি u oa। সো oa দেখো কি হয়? ইনিশিয়াল ভেলোচিটি u। আৰু আমি যদি চাও oa আৰু cd ইকুৱেল হয়নে? হয়, ডেফিনেটলি হয়। এটো এটা কি ফৰ্ম হৈছে? ৰেক্টেঙ্গল ফৰ্ম হৈছে। ৰেক্টেঙ্গলৰ অপোজিট সাইড কিটা কি হয়? সদায় ইকুৱেল হয়। সো আমি লিখিছো যে u = oa = cd। নাও ফাইনাল ভেলোচিটি v = bd। সো ইয়াৰ পৰা ইয়ালৈকে কি হয়? ফাইনাল ভেলোচিটি v। সো ইয়াক মই v = oa বুলি ইয়াত আমি একো নাই দিয়া ন, একচুয়ালি দৰকাৰ নাই বাৰু। ঠিক আছে, নাই দিয়া নালাগে। এডখৰ পৰা এডখলৈ যদি v হয়
তেতিয়াহ'লে a ডখৰ পৰা a ডখৰলৈও v এ হ'ব হ'ব obviously হ'ব so final velocity v equal to কি হয় bd বুলি আমি কৈছো because diagram টো পা আমি v equal to bd পাইছো time taken t equal to od equal to ac ইয়াৰ পৰা ইয়ালে টাইম কিমান দৰকাৰ হৈছিল t t কাৰ লগত ইকুৱেল হয় od লগত ইকুৱেল হয় আৰু যদি od আৰু ac ইকুৱেল হয় od আৰু ac যদি ইকুৱেল হয় od আৰু ac যদি ইকুৱেল হয় তেতিয়া হলে ac আৰু t ইকুৱেল হ'ব মানে বুজি পোৱা গৈছে ন মানে t ইকুৱেল টু od আৰু ইকুৱেল টু ac সো বুজি পোৱা গ'ল এতিয়া আমি জানো যে acceleration equal to slope of vt graph এডাল ন vt graph এডালে ইয়াৰ slope টো আমাক কি দিব acceleration দিব so acceleration equal to slope of vt graph so a equal to ইয়াৰ যদি slope উলিয়াও কি উলিয়াম perpendicular by base so bc by ac so acceleration a equal to bc by ac clear এতিয়া এ bc টোক মই এনেকে লিখিব পাৰিম নে বাৰু ইয়া পা ইয়ালৈকে bc ন মই এই গোটেই পাৰ্টটো পা bd ৰ পৰা যদি cd মাইনাস কৰি দিও মই এই bc পাৰ্টটো পাম নে ডেফিনেটলি পাম সো আমি bc জায়গাত কি লিখিছো bd minus bc bd minus cd হেতু লিখিছো সো আকৰবা মিলাই চাই লোৱা মই আকৰবা কথা কৈ দিছো যদি ইয়াৰ পৰা ইয়ালৈকে bd হয় ইয়াৰ পৰা ইয়ালৈকে cd হয় মোক এই পাৰ্টটো লাগে যদি মোক এই পাৰ্টটো লাগে দেন মই এই পাৰ্টটোৰ পৰা এই পাৰ্টটো যদি মাইনাস কৰি দিও এই পাৰ্টটো পা তেতিয়া মই এই পাৰ্টটো পাম নে এই পাৰ্টটো মানে মই bd ৰ পৰা cd টো যদি মাইনাস কৰি দিও তেতিয়া মই bc পাম ডেফিনেটলি পাম যদি পাম মই bc ইকুৱেল টু bd minus cd লিখিছো ঠিক আছে bd minus cd আৰু ac টো ac ভাগে আছে হল ডিভাইডেড বাই ac এতিয়া bd minus cd bd মানে কি লিখিছিলো bd মানে এইটো v bd মানে কি লিখিছিলো v আৰু cd মানে কিমান লিখিছিলো এই u এইটো দেখিব গৈছে হা গৈছে নে এইয়া cd মানে কি বুলি লিখিছিলো u আৰু ac মানে কিমান আছিল ac মানে t আছিল ac মানে টাইম আছিল সো a is equal to v minus u by t যদি t টো ইয়াৰ লগত মাল্টিপ্লাই কৰি দিও তেতিয়া মই কি পামগে v is equal to u plus at এটোৱে হয় কি আমাৰ ফাৰ্স্ট ইকুৱেশন অফ মোশন এটো তোমালকে স্ক্ৰিনশ্বটটা মাৰি লোৱা নহলে ধুনিয়াকে মই উলিয়াই দিছো তোমালকে নোটটো বনাই লোৱা ঠিক আছে আৰু মই কম ভিডিওটো পজ কৰি নোটটো লিখি লোৱা কি পাৰা খেলিমেলি হল নহয় গম পাইছা নে হ'ব ঠিক আছে একো নাই এতিয়া হে পাৰ্টিকুলাৰ বডিটোৱে যোনটো ডিসটেন্স কভাৰ কৰিলে কেনেকে পাম হে পাৰ্টিকুলাৰ বডিটোৱে যোনটো বডি কথা আমি ডিসকাস কৰি আছিলো হে বডিটোৱে এই গ্ৰাফডাল বনাই দিলে ন আমাক ভেলোচিটি টাইম গ্ৰাফ হে পাৰ্টিকুলাৰ বডিটোৱে কিমান ডিসটেন্স কিমান ট্ৰেভেল কৰিলে কোনে দিব হে এৰিয়া আন্ডাৰ দিস ভেলোচিটি টাইম গ্ৰাফ এৰিয়া আন্ডাৰ ভেলোচিটি টাইম গ্ৰাফ কি দিয়ে আমাক distance travel by the body ঠিক আছে সো distance equal to কি হ'ব ইয়া মই এৰিয়াটো উলিয়াব লাগে হা ইয়া মই এৰিয়াটো কেনেকৈ উলিয়াম প্ৰথম কথা মই কি কৰিম ভাগ কৰি পেলাম আমাৰ সেকেন্ড ইকুৱেশনটো উলিয়াবৰ কাৰণে হা এইটো এটা ট্ৰায়াঙ্গল হ'ব আৰু এটা ৰেক্টেঙ্গল হ'ব সো এৰিয়া অফ ট্ৰায়াঙ্গল ABC প্লাস এৰিয়া অফ ৰেক্টেঙ্গল ACDO
দুইটা যদি মই প্লাস কৰি দিওঁ কি পাম এৰিয়া আন্ডাৰ দিস গ্ৰাফ পাম নে ডেফিনেটলি পাম সো এৰিয়া অফ rectangle OACD diagram to চোৱা হেকানে কৈছিলো ড্ৰ কৰি লবলে যদি এতিয়াও কৰা নাই অকমান বেক কৰি গুটে বস্তুখিনি লিখি লোৱা area of rectangle OACD plus area of triangle ABC এটা rectangle OACD মোক area লাগে area কি আছিল area কি হয় rectangular area কি হয় base into length বা breadth into length বা length into breadth হয়নে এতিয়া ইয়াৰ মই সাপোজ length to AC বুলি কনসিডাৰ কৰিলো breadth to AO বুলি কনসিডাৰ কৰিলো বা CD যিকোনো এটা আমি পাৰ্ট ললে হল ন যিকোনো এটা আমি সাইড ললে হল সো আমি ইয়াত কি ললো OA into OD আমি OA আৰু OD কনসিডাৰ কৰিলো কোনটো সাইড ললো আমি এটা সাইড এটো ললো OA আনটো সাইড কোনটো ললো A2 OD ক্লিয়াৰ এটো আৰু এটো সাইড ললো এতিয়া ট্ৰায়াঙ্গল তো লাগে ট্ৰায়াঙ্গল এ ট্ৰায়াঙ্গল তো কি আছিল হাফ ইনটু বেস কিমান হ'ব AC হাফ ইনটু বেস ইনটু হাইট কিমান হ'ব BC হাফ ইনটু বেস ইনটু altitude বা height সো আমি হেতুৱে লিখিছো half into AC into BC হল সো আমি S distance took S বুলি লিখিছো S equal to OA into OD plus half into AC into BC এতিয়া OA মানে কি আছিলে U OD মানে কি আছিলে T half to half বেগে থাকিলে AC মানে কি আছিলে T আছিলে সোয়া অলপ আগত লিখি আইছা আৰু BC মানে কিমান হ'ব V minus U clear আমি কিন্তু ইকুয়েশন নাম্বার 1 পৰা আমি এটো পাইছো যে v = u+at সো v - u = at সো ইয়াত v - u জায়গাত মই at বুলি পুট কৰিব পাৰিম সো ইকুয়েশন 2 টো কি ফর্ম লবগে s = ut plus half of t আৰু ut v - u জায়গাত কি পুট কৰিছো at পুট কৰিছো সো এটো যদি সিম্পলিফাই কৰো আমি কি পাম s = ut plus half at square সিম্পলিফাই নহয় a মাল্টিপ্লাই কৰিছো এই টার্মটো কোনটো টার্ম এই টার্মটো মাল্টিপ্লাই কৰিছো half of t into at এই টার্মটো জাস্ট আমি কি কৰিছো মাল্টিপ্লাই কৰিছো t t লগত মাল্টিপ্লাই কৰি t স্কয়ার হৈ গল আৰু a টো এনেকৈ আছে আৰু হাফ টো তেনেকৈ আছে এটো কি হৈ গল সেকেন্ড ইকুয়েশনৰ মোশন থার্ড ইকুয়েশনৰ মোশন আকৌ আমি এৰিয়া উলিয়াম থার্ড ইকুয়েশনৰ মোশনটো আকৌ কি উলিয়াম এৰিয়া উলিয়াম we know that distance equal to কি area under VT graph এবা কিন্তু distance তো কেনেকৈ উলিয়াম মানে এৰিয়াটো আমি কেনেকৈ উলিয়াম ডাইৰেক্ট গুটেই যোনটো ফিগাৰ বনিছে জিওমেট্ৰিক্যাল ফিগাৰ যোনটো বনিছে তাৰ এৰিয়া ডাইৰেক্ট উলিয়াম এনেকৈ ভাগ কৰি নলও আমি কি কৰিম ইয়াৰ এৰিয়াটো ডাইৰেক্ট উলিয়াম এটো এটা ট্ৰেপিজিয়াম হয়নে এইগিডাল প্যাৰালাল সাইডস AO আৰু BC হয়নে সৰি BD AO আৰু BD কি হয় প্যারালাল সাইডস হৈ গল ট্ৰেপিজিয়াম বনি গল ন সো ট্ৰেপিজিয়ামৰ ফৰ্মুলাটো কি আছিল ডায়াগ্ৰামটো চোৱা সো ডিসটেন্স ইকুয়াল টু এৰিয়া অফ ট্ৰেপিজিয়াম OABD সো ট্ৰেপিজিয়ামৰ ফৰ্মুলাটো কি আছিল হাফ ইনটু সাম অফ প্যারালাল সাইডস ইনটু হাইট সো প্যারালাল সাইডস কিটা কি হয় হাফ টু হাফ ভাগে থাকি গল প্যারালাল সাইডস কিটা কি হয় BD plus OA what is height OD height to OD হয়নে হয় কেলে নহব এটো নহয় হাইট টু OD এটো এই পার্টটো নহব না হব সো মই s = হাফ টু হাফ ভাগে থাকিলে BD মানে আছিল V OA মানে আছিল U আৰু OD মানে আছিল T জাস্ট পুট কৰি দিলো এতিয়া আকৌ আহো ইকুয়েশন 1 পৰা কি পাইছিলো v = u+at ইয়াৰ পৰা t = কি পাম v - u/a এবাৰ t জায়গাত মই এই t টু জায়গাত কি পুট কৰিম v - u/a পুট কৰিম সো
এটো আসলে ইকুয়েশন নাম্বার 4 implies that s is equal to half of v plus u. S is equal to half of v plus u. যেনেকে আছে half of v plus u, t জায়গাত কি পুট কৰিছো, এটো পুট কৰিছো v minus u by a, এটো v minus u by a. So এটো v plus u, এটো v minus u. কি হ'ব? b square minus u square, a plus b into a minus b, a square minus b square. তো ইয়াটো কি আহিলে? b square minus u square divided by a. So b square minus u square is equal to কি হ'ব? 2as. এটো ইকুয়েশন নাম্বার 5. এটো কি হয়? থার্ড ইকুয়েশন অফ মোশন. গোল বুজি পোৱা গৈছে? এতিয়া আহোঁ কথাটোলে. আমি তিনটা ইকুয়েশন ইয়াত উলিয়াই ললো. তিনটা ইকুয়েশন ধুনীয়াকৈ আমি কি কৰিলো? ডিৰাইভ কৰিলো ফ্ৰম গ্ৰাফিক্যাল মেথড. এক্সামত গ্ৰাফিক্যাল মেথডো আহিব পাৰে, ক্যালকুলাস মেথডো আহিব পাৰে. আমি গ্ৰাফিক্যাল মেথড কেনেকৈ উলিয়ালো? প্ৰথমবাৰ স্লোপ উলিয়ালো আৰু সেকেন্ড বাৰ আমি কি উলিয়ালো? মানে এৰিয়া উলিয়ালো. প্ৰথমবাৰ এক্সিলাৰেশন কেনেকৈ উলিয়ালো? স্লোপটো উলিয়াই আমি এক্সিলাৰেশন উলিয়ালো. তাৰপৰা অলপ ইফাল ইফাল কৰিলো, ওলাই গ'ল. সেকেন্ডত কি কৰিলো? সেকেন্ডত আমি এৰিয়া উলিয়ালো সেকেন্ড ইকুয়েশন অফ মোশনটো উলিয়াবৰ কাৰণে. কিন্তু এৰিয়াটো কি কৰিলো? ভাগ কৰি ললো. এবাৰ ট্ৰায়াঙ্গল ললো আৰু এডখ ৰেক্টেঙ্গল ললো. দুইটা পাৰ্ট প্লাস কৰিলো. থাৰ্ড নম্বৰ ইকুয়েশনটো উলিয়াবলৈ কি কৰিলো? আমি গোটেই পাৰ্টটোৰ ট্ৰেপিজিয়াম হিচাপে লৈ এৰিয়া উলিয়ালো. ঠিক আছে, আই হোপ তোমালোকে বুজি পাইছা. এতিয়া আমি আগবাঢ়ো ক্যালকুলাস মেথডলৈ. So equation of motion by calculus method. So first equation of motion. So we know that acceleration a equal to dv by dt. আমি জানো যে acceleration a equal to dv by dt. So ইয়াৰ যদি dt টো যদি a লগত মই মাল্টিপ্লাই কৰো তেতিয়া কি পাম? dv equal to a dot dt by a into dt. এটো ইকুয়েশন নাম্বার 1. ঠিক আছে, হল. এতিয়া আমি কি কৰিম? যেতিয়া টাইমটো 0 আছিল, velocity suppose u, মানে initial velocity. টাইমটো যেতিয়া স্টার্ট হ'ব, যেতিয়া স্টার্ট হওঁতে কি হয়? টাইমটো 0 বুলি কনসিডার কৰো ন? টাইমটো যেতিয়া 0 বুলি মই কনসিডার কৰো তেতিয়া velocity কি যিটো velocity থাকক হেতু হ'ব ইহদাই initial velocity u. আৰু যেতিয়া টাইমটো গৈ t পালেগে, কিবা এটা পার্টিকুলার টাইম পালেগে যোনটোক মই t বুলি কৈছো, সো velocity কিমান পাম? v, ফাইনাল velocity. সে মানে লেট লৈছো. সো a কিটাৰ লিমিট লৈ আমি এই ইকুয়েশন 1 টুক ইন্টিগ্রেট কৰিম. ইন্টিগ্রেটিং ইকুয়েশন 1 উইদিন দ্য above limits we have. আমি ইকুয়েশন 1 টুক ইন্টিগ্রেশন কৰিছো আৰু এই লিমিট কিটা ইউজ কৰি. সো dv, ইন্টিগ্রেশন অফ dv মানে কি? এটো ভেলোসিটি এটা স্মলার টাইম টার্ম হয়. সো ইয়াক ইন্টিগ্রেট যেতিয়া কৰিছো মই কি বহাম? ভেলোসিটি লিমিট u ৰ পৰা v লে গৈছে ভেলোসিটি, ইনিশিয়াল টু ফাইনাল. এক সেকেন্ড. এতিয়া a dt টুক মই ইন্টিগ্রেট কৰিম. এক্সিলারেশনটো তো আমাৰ ইউনিফর্ম এক্সিলারেশন হয়, কনস্ট্যান্ট এক্সিলারেশন হয়. সো ডিফারেন্সিয়েট কোন হ'ব? টাইমে হ'ব. dt এই স্মল পার্টটো ডিফারেন্সিয়েট হ'ব. সো টাইমৰ ডিফারেন্সিয়েশন সরি এক্সট্রিমলি সরি dt পার্টটোক আমি ইন্টিগ্রেট কৰিম. এই স্মল টার্ম ন এই dt টো, এই dt টার্মটোক আমি ইন্টিগ্রেট কৰিম. ইন্টিগ্রেশন অফ a dt লিমিট কোপা কলে 0 পৰা t লে. টাইমটো কোপা কলে গৈছে 0 পৰা t লে. ভেলোসিটি কোপা গৈছে ইনিশিয়াল ভেলোসিটি টু ফাইনাল ভেলোসিটি, সো u to v. টাইমটো কোপা কলে গৈছে 0 to t. ক্লিয়ার? যেতে ইন্টিগ্রেশন অফ dv কইলে কি পাম? v, লিমিট বহাম u to v. এক্সিলারেশন তো এটা কনস্ট্যান্ট হয়, ইউনিফর্ম এক্সিলারেশন a to বাহিলে ওলাই আহিব. কি থাকিব? 0 to t dt. ক্লিয়ার? আর ইন্টিগ্রেশন অফ dt হলে t হব আৰু লিমিট 0 পৰা t. এতিয়া আমি যদি লিমিট কিটা আমি পুট কৰি দিও কি হ'ব? এটো গৈ কি হ'বগে? v minus u. এক্সিলারেশন কনস্ট্যান্ট হয়, এটো কনস্ট্যান্ট হয়, এই কনস্ট্যান্ট ভাগে আছে. ইয়াত কি হয়? আপার লিমিট t আছে, লোয়ার লিমিট কি আছে? 0 আছে. সো t minus 0 হৈ গল. এটা কি হ'ব? v minus u equal to a যদি মাল্টিপ্লাই কৰি দিও at পাম. সো v is equal to u plus at. এটো হল আমাৰ ফার্স্ট ইকুয়েশন অফ মোশন. ক্লিয়ার? এবাৰ চাই লোৱা, আকৌ এবাৰ চাই লোৱা, বুজি নাই পোৱা যদি এটা বহুত ইম্পৰ্টেন্ট বস্তু হয়. নেক্সট সেকেন্ড ইকুয়েশন অফ মোশন. আমি জানো যে ভেলোসিটি v equal to ds by dt. আকৌ যদি dt টো মই v লগত মাল্টিপ্লাই কৰো কি পাম? ds equal to v dt.
আমি v is equal to কি পাইছিলো u+at v is equal to u+at পাইছিলো নে এটো from equation 2 হ'ব হা এটো from equation 2 হ'ব so এই v জায়গাত মই u+at পুট কৰিলো so ds is equal to কি পালো u+at into dt ইয়াক মই আকৌ ইন্টিগ্ৰেশনে কৰিম কিন্তু এবাৰ লিমিট কিটা আমি চাব লাগিব যেতিয়া টাইমটো 0 হৈ থাকিব ডিসটেন্স কিমান ট্ৰেভেল কৰিব 0 ডিসটেন্স কিমান ট্ৰেভেল কৰিছে কৰিব 0 কৰিব যেতিয়া টাইমটো t পাবগে পার্টিকুলার কিবা এটা টাইম পাইছেগে ডিসটেন্স কিমান ট্ৰেভেল কৰিছে বুলি কৈছো sc হল এতিয়া আমি কি কৰিম এই ইকুৱেশনটোক ইন্টিগ্ৰেট কৰিম উইদিন দিস লিমিটস এই লিমিট কিটা ব্যৱহাৰ কৰি ইকুৱেশন 3 টু ইন্টিগ্ৰেট কৰিম integrating 3 within the above limits we have so equation 3 to integrate korim aru a limit kita bibhar kori so integration of ds limit ki put korim yak integrate korim ds ok integrate korim limit ki ds to ki hoy small distance hoy so distance or limit ami bibhar korim 0 to s ds next a part to integrate korim yat smaller term কোনটো আছে dt আছে dt কি হয় টাইম সো ইয়াক যেতিয়া ইন্টিগ্ৰেট কৰিম মই এই টাইমৰ লিমিট কিটা পুট কৰিম ইন্টিগ্ৰেশন 0 to t u+at dt ক্লিয়াৰ বুজি পা গৈছে মন দি শুনা ইনো বুজি পাবা আৰু লিখি যোৱা ৰে নিলিখাকে ফিজিক্স নহব ফিজিক্স ইমানো ইজি নহয় এতিয়া কি ইন্টিগ্ৰেশন অফ ds কইলে s পাম হয়নে আর লিমিট 0 টু ইয়াবা ঠিক আছে এটো স্টেপত ইন্টিগ্রেট নাই কৰা ঠিক আছে আমি প্ৰথম ভাগ কৰি ললো আমি প্ৰথম কি কৰিলো ভাগ কৰি ললো ইন্টিগ্রেশন তো ইয়া দুটা টার্ম আছে ন এই দুটা টার্মৰ লগত আমি ডিস্ট্রিবিউট কৰি দিলো 0 টু t u dt অকল এ dt টু আহিব ন dt ও আহিব প্লাস 0 টু t at dt हे कामটো ইয়াত কৰিছো 0 to s ds is equal to u u to কেলে বাহিলে উলাই লৈ আহিলো u to কেলে বাহিৰত উলিয়াই লৈ আহিলো u to কেলে ইয়াত মই বাহিৰত উলাই লৈ আহিলো কাৰণ u to কি হয় এটা কনস্ট্যান্ট হয় ইনিশিয়াল ভেলোসিটি কনস্ট্যান্ট হয় তাক বাহিলে আমি উলিয়াই লৈ আহিলো সো 0 to t dt প্লাস a to কি হয় এসিলেশন তো কনস্ট্যান্ট হয় না ইউনিফর্ম এসিলেশন হয় সো a to কো বাহিলে লৈ গুছি আহিলো integration of 0 to t dt এটা ইন্টিগ্রেট কৰিম integration of ds কইলে s পাম লিমিট পুট কইলো u to constant তেনেকে থাকিব integration of dt কইলে t পাম লিমিট কোপা কইলে 0 to t so 0 to t আমি লিমিট পুট কৰিছো এসিলেশন আকো কনস্ট্যান্ট তেনেকে আছে হি so integration of t dt হলে কি হ'ব আমাৰ এটা ফর্মুলা আছিল integration of t to the power n dt যদি হয় t to the power n plus 1 divided by n plus 1 ইয়াত t উপত কি আছে পাৱাৰ কি আছে 1 আছে so t to the power 1 plus 1 যেতিয়া মই কইলো t স্কয়াৰ কইলো divided by n plus 1 n ৰ ভ্যালু কিমান 1 divided by 1 plus 1 2 আৰু আমি লিমিট পুট কৰি দিলো 0 to t এতিয়া লিমিট কিটা আমি পুট কৰি দিম s - 0 আহিব ইয়াত কাৰণ লিমিট কি আছিল 0 to s is equal to u ইয়াত কি আছিল 0 to t so কি আহিলে t - 0 আপাৰ লিমিট মাইনাস লোৱাৰ লিমিট প্লাস a এনেকে আহি গল so প্ৰথমতে t স্কয়াৰ বাই 2 আছিল ন লিমিট 0 to t প্ৰথম t পুট কৰিম so t স্কয়াৰ বাই 2 মাইনাস 0 পুট কৰিম 0 স্কয়াৰ বাই 2 so এটুক যদি আমি ভালদৰে সিম্পলিফাই কৰো আমি কি পাম s is equal to ut plus half at square কেনেকে পাইছো এই জি ইমানখিনি টান বস্তু পঢ়িছাই s - 0 কইলে s এই u লগত t মাল্টিপ্লাই কইলে ut so u লগত 0 মাল্টিপ্লাই কইলে কি পাম একো না পাম 0 পাম so মনাই লিখা এপনে কি আহিলে এই টার্মটো 0 হৈ গল so half of at square লিখিছো half of at square so আমি সেকেন্ড ইকুয়েশনৰ মোশনটো ডিরাইভ কৰিলো এটা আহি যাও থার্ড ইকুয়েশনৰ মোশন we know that acceleration a equal to dv by dt acceleration a equal to কি হ'ব dv by dt ইয়াক মই ওপৰতলে এনেকে ds
লিখিব পাৰিম নে পাৰিম যদি পাৰো তেলে মই নেক্সট স্টেপটোত এনেকৈ লিখিব পাৰিম নে dv বাই ds এই ds টো ইয়ালৈ লৈ আহিলো ইনটু ds বাই dt পাৰিম পাৰিম এই ds বাই dt কি হয় v নহয় নে সো dv বাই ds ইনটু v হেতুকে কৰিছো a ইকুৱেল টু dv বাই ds ইনটু ds বাই dt সো dv বাই ds টো তেনেকৈ ৰাখিছো ইনটু v সো ds টো মই a লগত মাল্টিপ্লাই কৰি দিছো a ডট ds আৰু dv টো মই v লগত মাল্টিপ্লাই কৰি দিলো কি পাম v ডট dv এটো ইকুৱেশ্যন নাম্বাৰ 5 হৈ গল ঠিক আছে এটা মোক লিমিট কাকাৰ লাগে এ ds আছে ডিসটেন্সৰ লাগে আৰু এ dv আছে মোক ভেলোসিটি লাগে দেখিছা হা ভিডিওটো লাইক কৰা দেই ইমানলৈকে যদি আছা ভালদৰে চাইছা বহুত ভাল কথা হা যেতিয়া টাইম টু 0 থাকিব when time equal to 0 distance কিমান ট্ৰেভেল হ'ব এটো 0 হা টাইম যেতিয়া 0 থাকিব distance কিমান 0 ট্ৰেভেল কৰিব আৰু ভেলোসিটি কিমান তেতিয়া ইনিশিয়াল ভেলোসিটি u যেতিয়া টাইম টু t হ'লকে যেতিয়া টাইম টু t হৈ গ'লকে distance কিমান ট্ৰেভেল কৰিলে s ধৰি লৈছো s distance ট্ৰেভেল কৰিছে আৰু ভেলোসিটি কৈ ফাইনাল ভেলোসিটি হ'লকে v এতিয়া এই ইকুৱেশ্যন 5 টো আমি ইন্টিগ্ৰেট কৰিম উইদিন দা এবভ লিমিটস এই লিমিট কিটা ডিসটেন্সৰ কাৰণে এটো লিমিট লম আৰু ভেলোসিটিৰ কাৰণে এইটো লিমিট লম এটা কি হ'ব ইয়াত ইন্টিগ্ৰেট কৰিম ইন্টিগ্ৰেশন অফ a ds ইয়াক ইন্টিগ্ৰেট কৰিম ইন্টিগ্ৰেশন অফ v dv ইয়াত ds আছে সো লিমিট কোবা কম 0 পৰা s লৈকে ইয়াত v আছে লিমিট কোবা বহাম u to v ক্লিয়াৰ সো এক্স্যাক্টলি আমি হেতু কামে কৰিছো integration of 0 to s a ds is equal to integration of u to v v dv acceleration to যেহেতু কনস্ট্যান্ট হয় ইউনিফর্ম acceleration হয় সো বাহিলে ওলাই আহিছে 0 to s ds is equal to integration of u to v v dv আকৌ কি হ'ব integration of v dv হলে কি হ'ব v to the power এৰো v to the power n dv বুলি কৈছো v to the power n plus 1 divided by n plus 1 আর integration of ds কইলে কি হ'ব ডাইরেক্ট s আহিব সো a s আহি গল লিমিট কিটা আমি বহাই থৈছো 0 to s আৰু এটো কি হ'ব v স্কয়ার বাই 2 কানে ইয়াত n ৰ ভ্যালু কিমান 1 সো কি আহি যাব v স্কয়ার বাই 2 আর লিমিট কি u to v এতিয়া আমি কি কৰিম লিমিট কিটাৰ ভ্যালু পুট কৰি দিম a s minus 0 is equal to প্ৰথম v পুট কৰিলো ইয়াত v স্কয়ার বাই 2 আহি গল মাইনাস কি পুট কৰিম নেক্সট u পুট কৰিম u স্কয়ার বাই 2 সো কি হইলে as is equal to v স্কয়ার minus u স্কয়ার বাই 2 এটুটো যদি আপনি মাল্টিপ্লাই কৰি দিও আমি কি পাম v স্কয়ার minus u স্কয়ার is equal to twice as এটো আমাৰ 3 নম্বৰ ইকুৱেশ্যন টো সো v স্কয়ার minus u স্কয়ার is equal to twice as এটো আমাৰ 3 নম্বৰ ইকুৱেশ্যন টো ওকে ফাইন বঢ়িয়া হয় ভিডিও লাইক কৰিব লাগে আৰু কোনোবা লগৰ চকৰ কিবা কিবি যদি আছে শেয়াৰ কৰি দিব লাগে আৰু এতিয়া আমি গৈ আছো ফৰ্থ ইকুৱেশ্যন অফ মোশন টো সলভ কৰিব কাৰণে বাই ক্যালকুলাস মেথড ঠিক আছে আমি জানো যে v = ds / dt সো ds = v dt হ'ব এ v = u + at বুলি জানো না সো v জেগাত আমি u + at পুট কৰি দিলো ইকুৱেশ্যন নম্বৰ 1 2 এ ফাৰ্স্ট ইকুৱেশ্যন অফ মোশনৰ পৰা আমি পুট কৰিছো মানে ঠিক আছে সো ds = কি পালো u + at dot dt এটা ফোর্থ ইকুয়েশনটো উলিয়াবৰ কাৰণে আমি ফোর্থ ইকুয়েশনটোত আমি কি উলিয়াম পার্টিকুলার এটা টাইমত আমি তাৰ ডিসটেন্স কিমান ট্ৰেভেল কৰিলে সাপোজ পার্টিকুলার এটা বডি এক সেকেন্ড হা এটা বডি এডখলে গৈ আছিল সাপোজ এক্সিলারেশন চলি আছে বডিটোৰ ওপৰ টাইম লিখিছো হা প্ৰথম 1 সেকেন্ডত এটো 0 হৈ বাৰু প্ৰথম 1 সেকেন্ডত হি 3 মিটাৰ গ'ল নেক্সট 1 সেকেন্ডত সাপোজ হি 4 মিটাৰ গ'ল নেক্সট 1 সেকেন্ডত সাপোজ হি 5 মিটাৰ গ'ল মানে এই পাৰ্টটো কথা কৈছো হা এটো 3 মিটাৰ নেক্সট 1 সেকেন্ডত হি 4 মিটাৰ গ'ল নেক্সট 1 সেকেন্ডত হি 5 মিটাৰ গ'ল হেনেকে গৈ আছে মোক যদি হুদে এই 8 নম্বৰ সেকেন্ডত কিমান ডিসটেন্স ট্ৰেভেল কৰিছে পার্টিকুলার 8 নম্বৰ সেকেন্ডত মই কি কৰিম একো নকৰো মই টোটাল 8 সেকেন্ডত কিমান ডিসটেন্স ট্ৰেভেল কৰিলে উলিয়াই লম
আৰু 7 সেকেন্ডত কিমান ডিসটেন্স ট্ৰেভেল কৰিলে উলিয়াই লম সো 8 সেকেন্ডত কিমান ডিসটেন্স টোটাল 8 সেকেন্ডত কিমান ডিসটেন্স ট্ৰেভেল কৰিলে তাৰ পৰা টোটাল 7 সেকেন্ডত কিমান ডিসটেন্স ট্ৰেভেল কৰিলে যদি মই মাইনাস কৰি দিওঁ মই পাই যাম সিম্পল কি কলো আকৌ শুনা ভালদৰে when time equal to n minus 1 second এতিয়া মই n ৰ কাৰণে উলিয়াম suppose মোক লাগে n নম্বৰ সেকেন্ডত suppose এটো n নম্বৰ সেকেন্ডত কিমান ডিসটেন্স ট্ৰেভেল কৰিলে মই কি কৰিম তাৰ আগৰ পাৰ্টিকুলাৰ সেকেন্ডটো লৈকে n minus 1 সেকেন্ডত কিমান ডিসটেন্স ট্ৰেভেল কৰিলে আৰু n সেকেন্ডত টোটাল n সেকেন্ডত কিমান ডিসটেন্স ট্ৰেভেল কৰিলে এই দুটা বস্তু উলিয়াইলে মাইনাস কৰি দিলে হৈ গ'ল হেতুকে কৰিম খালি অকমান টানকে কৰিম আৰু হয়নে যেটো ক্লাস 11 হয়নে সো যেতিয়া টাইমটো n - 1 সেকেন্ড হৈ থাকিব ডিসটেন্স কিমান ট্ৰেভেল কৰিব sn - 1 সে মই ধৰি লৈছো আৰু যেতিয়া n সেকেন্ড যেতিয়া টাইমটো n সেকেন্ড হ'বগে টোটাল ডিসটেন্স কিমান ট্ৰেভেল কৰিব sn এটা আমি একিটা লিমিট ইয়াত পুট কৰি দিম আমাৰ ওচৰত dt আছে ইয়াত টাইমৰ লিমিট আছে আমাৰ ওচৰত ds আছে ডিসটেন্স আছে ইয়াত আমাৰ ডিসটেন্সৰ লিমিট আছে ক্লিয়াৰ crystal clear হয়নে সো integrating 7 এই কোৱেশ্চনটো ইন্টিগ্ৰেট কৰিম within the above limits এই লিমিটস খিনি ইউজ কৰি প্ৰথম ইন্টিগ্ৰেশন অফ ds লিমিট কি কোপা কলে আহিব n - 1 to n তাৰপা ইন্টিগ্ৰেশন অফ ut plus dt sorry কি আহিব প্ৰথম ইন্টিগ্ৰেশন অফ ds এটো কি হয় ডিসটেন্স হয় তেতিয়ালে ডিসটেন্স যদি আহিব আমি এইটো লিমিট ইউজ কৰিম sn - 1 to sn তলত কি থাকিব sn - 1 ওপৰত কি থাকিব sn নেক্সট ইয়াক যদি ইন্টিগ্ৰেশন কৰো ই কি dt টাইম হয় টাইমটো কোপা কলে n - 1 ৰ পৰা n লৈকে হেতুকে পুট কৰিছো integrating 7 within the above limits integration of ds our limit ki sn - 1 to sn plus integration u+at dt limit কোপা কলে গৈছে n - 1 to n so integration of ds কইলে s পাই যাম so s তো lower limit s at n - 1 upper limit sn এই u to constant হয় বাহিলে ওলাই গুছি আহিব integration of dt n - 1 to n plus a to বাহিলে গুছি আহিব কিয় গুছি আহিব কাৰণ acceleration আমি ইউনিফর্ম হয় এটো বাহিলে গুছি আহিলে integration n - 1 to n dt খতম ইয়াৰ পিছত অকল ইন্টিগ্ৰেশন কৰিব লাগে সো এটো আমি একে পুট কৰি ললো একাটা বস্তু ইয়াত পুট কৰিছো s n - 1 to sn u integration of dt কৰিলে কি পাম t n - 1 to n plus a integration of t dt কৰিলে কি পাম t square by 2 n - 1 to n আমি বস্ত একেটা বস্তু পুট কৰি দিম sn - 1 minus sn minus sn minus 1 equal to কি পাম u এই ভ্যালু কিটা যদি ইয়াত পুট কৰিম t জায়গাত প্ৰথমতে কি পইলো n minus n minus 1 t জায়গাত পুট কৰিছো n সিম্পল a টো তেনেকৈ আছে ইয়াত t square by 2 প্ৰথম t জায়গাত কি পুট কৰিম n পুট কৰিম সো কি আহিলে n square by 2 next minus sign আহি যাব minus next কি পুট কৰিম t জায়গাত n minus 1 minus n square minus 1 by n minus 1 whole square by 2 clear এতিয়া কি কৰিম জাস্ট এটো যদি চাও n minus n minus 1 এই টার্মটো যদি সিম্পলিফাই কৰো কি পাম 1 পাম সো এৰহত কি থাকিলে u a to a ভাগে আছে এটো a minus b whole square ফর্মত ভাঙি দিও n square minus twice n plus 1 divided by 2 এটা কি হ'ব n square কাট খাই গল a minus 2 আৰু a minus 2 মিলি কি হল প্লাস হৈ গল আৰু a minus 2 আৰু a plus 2 মিলি কি হৈ যাব মাইনাস হৈ যাব so u plus half a twice n minus 1 a sn minus 1 এই টার্মটোকে কয় snth মানে n নম্বৰ সেকেন্ডত পার্টিকুলার সেই সেকেন্ডত কিমান ডিসটেন্স ট্রাভেল কৰিব u plus half of a twice n minus 1 বা u plus a by 2 ব্র্যাকেটত twice n minus 1 এটো হল আমাৰ fourth equation of motion ঠিক আছে যত snth to কি হয় sn minus 1 এটো কি হয় distance traveled in the nth second so I hope তোমালোকে বুজি পালা
আৰু আমাৰ এটো চেপ্টাৰ বা এটো ইউনিট আমাৰ ইয়াতে শেষ হ'ল ঠিক আছে সো আমি নেক্সট চেপ্টাৰ মোশন ইন এ প্লেন কাইলে পৰা ষ্টাৰ্ট কৰিম তোমালোকে ভিডিওটো এটা লাইক কৰিবা আৰু নোটস বনাই লবা আৰু চেনেলটো সাবস্ক্ৰাইব আৰু কোনোবা লগৰ সগৰ সমান স্পেশাল কোনোবি যদি আছে শেয়াৰ কৰি দিবা বিকজ এই প্লেলিষ্টটোত কি পাবা তোমালোকে আন্ডাৰষ্টেণ্ডিংৰ লগতে এটা পাৰফেক্ট নোট পাবা ঠিক আছে সো বাই বাই থ্যাংক ইউ অল দ্য বেষ্ট